Hey friends, welcome to my YouTube channel. আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ অতি কম সময়ৰ ভিতৰতে নিমকি কেনেকৈ বনাব পাৰে। প্ৰথমতে আপোনালোকে 4 কাপ ময়দা লওক, তাৰ পিছত তাতে অকমান নিমখ ছটিয়াই দিব আৰু সৰু 1 চামুচৰ আধা চামুচ কলা জিৰা ল'ব। সেইখিনি মিক্স কৰি তাৰ পিছত আপোনালোকে ঘি নহ'লে তেল ব্যৱহাৰ কৰিব পাৰে। ঘি হ'লে মানে নিমকিটো মচমচীয়া হয়। তাৰ পিছত আপোনালোকে এইখিনি মিক্স কৰি ল'ব। আপোনালোকে নিমখ অকমান বেছিয়ে দিব, মানে আপোনালোকে নিজৰ ইচ্ছামতে দি ল'ব। নিমকি যেহেতু নিমখীয়া গতিকে অকণ বেছিকৈ দিব লাগে নিমখটো, ইমানো বেছি নহয়, মানে যাতে নিমকিটো খোৱাৰ লগে লগে নিমখীয়া লাগে তেনেকুৱা নিমখ অকমান দি ল'ব। এইখিনি ভালদৰে মিক্স কৰক, মিক্স কৰি থাকক। তাৰপিছত আপোনালোকে 1 কাপ গৰম পানী ল'ব। গৰম পানী মানে ইমান উতলা গৰম পানী নহয়, কুহুমীয়া গৰম পানী লৈ ল'ব। আপোনালোকে ময়দা যিমানখিনি দিয়ে সেই হিচাপে পানী দিব। ভালদৰে মিক্স কৰি ল'ব। হাতেৰে ভালদৰে মিক্স কৰি ল'ব আৰু ময়দাখিনি হাতেৰে মাৰি ল'ব। ভালদৰে মাৰি ল'ব হাতেৰে, যাতে বহুত সফ্ট হয়। তাৰপিছত আপোনালোকে ইয়াৰে পাতলকৈ ৰুটি বনাই ল'ব। ৰুটিটো বহুত পাতল হ'ব লাগিব, পাতল হ'লে ভাল। মোটা ৰুটি হ'লে নিমকি ভাল নহ'ব, গতিকে পাতলকৈ ৰুটি বনাই ল'ব। তাৰপিছত আপোনালোকে পিঠা কটা চামুচ এখন দি কাটি ল'ব। পিঠা কটা চামুচ নাথাকিলে আপোনালোকে কটাৰী ইউজ কৰিব। এনেদৰে কাটি ল'ব। অতি কম সময়ৰ ভিতৰতে নিমকি বনাব পাৰি। বজাৰৰ নিমকি আপোনালোকে ঘৰতে বনাব পাৰিব। এনেদৰে কাটি ল'ব। তাৰপিছত আপোনালোকে এখন প্লেটত এইখিনি থৈ ল'ব ভালদৰে। থৈ আপোনালোকে আকৌ ৰুটি বনাব। এনেদৰে ৰুটি বনাই আকৌ মানে এনেদৰে কাটিব, কাটি ল'ব। তাৰপিছত আপোনালোকে এখন গৰম গেছত এখন গৰম কেৰাহী দিব। কেৰাহীত তেলখিনি ভালদৰে গৰম কৰি ল'ব। তাৰপিছত এনেদৰে উলট পালট কৰি থাকিব। যেতিয়ালৈকে ৰঙা নহয় তেতিয়ালৈকে আপোনালোকে উলট পালট কৰি দিব। এইটো চাওক আপোনালোকৰ নিমকি, নিমখীয়া নিমকি। বন্ধুসকল, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰে।